বিলুপ্ত নহয় আমগুৰি বিধানসভা। আমগুৰিৰ ওপৰত নিৰ্ভৰ এতিয়া ডিমৰ ভৱিষ্যৎ। নিৰ্বাচন আয়োগে আমগুৰিৰ পক্ষত নে ডিমৰ পক্ষত মাৰিব মোহৰ। হঠাৎ শিৱসাগৰ জিলাৰ এই দুটা বিধানসভা সমষ্টিক লৈ নিৰ্বাচন আয়োগে কি সিদ্ধান্ত ল'ব বুলি প্ৰাসংগিক হৈ পৰিছে প্ৰশ্নটো। শিৱসাগৰ জিলাৰ পৰা অগপৰ প্ৰদীপ হাজৰিকাৰ দখলত থকা আমগুৰি সমষ্টিটোৰ বিলুপ্তিৰ লগতে থাওৰা সমষ্টিটো ডিমো কৰাৰ প্ৰস্তাৱেৰে নিৰ্বাচন আয়োগে প্ৰকাশ কৰিছিল খচৰা। লগে লগে প্ৰতিবাদমুখৰ হৈ উঠিছিল উজনিৰ বিভিন্ন দল সংগঠন। আমগুৰিৰ বিলুপ্তি কোনো প্ৰকাৰে মানি নল বুলি স্পষ্ট কৰি দিছিল দল সংগঠনে। আনকি শাসকীয় বিজেপিও আমগুৰি আৰু লাহোৱাল ৰাখিব লাগে বুলি দিছিল স্মাৰক পত্ৰ। জানিব পৰা মতে পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকাত আমগুৰি সমষ্টি যিকোনো প্ৰকাৰে উভতি আহিব, কিন্তু কেনেকৈ শিৱসাগৰৰ লগত সংযোজন হ'ব পাৰে শিৱসাগৰ আমগুৰি? যদি শিৱসাগৰৰ লগত আমগুৰি সংযোগ নহয়, তেতিয়া শিৱসাগৰৰ লগত থাওৰা অৰ্থাৎ ডিম সংযোজিত হৈ শিৱসাগৰ ডিম সমষ্টি হ'ব। যদিহে এনে হয়, তেতিয়া আমগুৰি সমষ্টি পুনৰ উভতি আহিব, অৰ্থাৎ হয় অকলে অথবা শিৱসাগৰৰ লগত সংযোজিত হৈ হ'লেও পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকাত দেখা যাব আমগুৰি। যোৱা 19 জুলাইৰ পৰা 21 জুলাইলৈকে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ শুনানি গ্ৰহণ কৰিছিল দেশৰ নিৰ্বাচন আয়োগে। পৰৱৰ্তী সময়ত উচ্চতম ন্যায়ালয়তো সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ হৈছিল শুনানি। উচ্চতম ন্যায়ালয়ে সমষ্টি পুনৰ নিৰ্ধাৰণত স্থগিতাদেশ জাৰি নকৰাত চলিত মাহতে পুনৰ নিৰ্ধাৰণৰ সম্পূৰ্ণ তালিকা প্ৰকাশ পাব বুলি জানিব পৰা গৈছে। ইতিমধ্যে জিলা আয়ুক্তসকলৰ পৰা নতুন সীমাৰে ৰাজনৈতিক মানচিত্ৰ নিৰ্বাচন আয়োগে লাভ কৰিছে। ৰাজু বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।